এই নম্বৰটোৰ পৰা মোৰ এটা কল আহিছিলে তেওঁলোকে মোক ক'লে যে আপুনি যিটো পাৰ্চেল পঠাইছিলে ইৰাণলৈ সেই পাৰ্চেলত এল এছ টি ইলিগেল ড্ৰাগছ পোৱা গৈছে সেইকাৰণে সেই পাৰ্চেলটো ৰিজেক্ট হৈ পিনি ঘূৰি আহিছে আৰু আমি সেইটোৰ বিষয়ে পুলিচত এফ আই আৰ দিছো তেওঁলোকে মোক কনচাইনমেণ্ট নম্বৰ আৰু এফ আই আৰ নম্বৰ দিলে আৰু মোক ক'লে যে যদি আপুনি এই পাৰ্চেলটো পঠোৱা নাই তেন্তে আমি আপোনাৰ কলটো মুম্বাই চাইবাৰ ক্ৰাইম ব্ৰাঞ্চলৈ ফৰৱাৰ্ড কৰি দিম আপুনি তেওঁক এবাৰ কথাটো জনাই দিয়ক মই বহুত ভয় খাই গ'লো আৰু মই ভয় খাই পিনি ক'লো যে মোৰ কলটো ফৰৱাৰ্ড কৰি দিয়ক আৰু যেতিয়া তেওঁলোকে কলটো ফৰৱাৰ্ড কৰি দিলে মোক পুলিচৰ লগত কথা পতাই দিলে তেতিয়া মই তেওঁলোকক ক'লো যে মই এই পাৰ্চেল এনেকুৱা ঘটনা ঘটি থাকে আপোনাৰ আধাৰ কাৰ্ড পেন কাৰ্ডৰ পৰা ইনফৰ্মেশ্যন কালেক্ট কৰি আপোনাৰ আইডেণ্টিটি ইউজ কৰি কোনোবাই এয়া কাম কৰিছে আপোনাৰ পুলিচ ক্লিয়াৰেন্স চাৰ্টিফিকেট লাগে যদি আপুনি এটা মিনিমাম ফিজ পে' কৰিব লাগিব মই কলো যে এই মিনিমাম ফিজ পে' কৰাৰ আগতে মোৰ ভাইটি যিহেতু পুলিচত আছে মই তেওঁক এবাৰ সুধি ল'ম এই কথাটো কোৱাৰ লগে লগে ফোনটো ডিচকানেক্ট কৰি দিলে আৰু মই যেতিয়া ভাইটিক যেতিয়া কথাটো সুধিলোঁ ভাইটিয়ে ক'লে কি এয়া স্পাম কল হয় মইতো অলপো ভবা নাছিলো সেয়া স্পাম কল হয় আৰু ভাগ্য ক্ৰমে মই ভাইটিৰ কথা কলো আৰু সঁচাকৈ মোৰ ভাইটি পুলিচ ডিপাৰ্টমেণ্টত থাকে গতিকে আপোনালোকেও এই কৌশল ব্যৱহাৰ কৰিব পাৰে যেতিয়া এনেকুৱা ধৰণৰ স্পাম কল আহে আপোনালোকে পুলিচৰ নাম ল'ব কোনোবা ৰিলেটিভৰ কথা ক'ব পুলিচ ডিপাৰ্টমেণ্টত আছে বুলি যদি তেওঁলোকে চিৰিয়াছ ভয় নাখায় তেন্তে সেয়া স্পাম নহয়